যুদ্ধ বিৰতি কেতিয়া গাজাত সংঘৰ্ষ জৰ্জৰ জি এক পৰিবেশ এই পৰিবেশৰ পৰা সাধাৰণ গাজাৰ নাগৰিকে সাধাৰণ গাজাবাসীয়ে পৰিত্ৰাণ পাব কেতিয়া ইজৰাইলে জি ধৰণে হামাছৰ বিৰুদ্ধে জপিয়াই পৰিছে হামাছৰ 7 অক্টোবৰৰ সেই ইজৰাইলী নাগৰিকৰ ওপৰত আক্ৰমণৰ পিছৰে পৰা তাৰ পিছৰে পৰা এই গোটেই সময়ছোৱাই এই সমা উকলিছে ইতিমধ্যে সমা হৈ গৈছে এই সমাহত গাজাৰ সাধাৰণ নাগৰিকে যেন এটাই প্ৰশ্ন সুধিছে যে তেওঁলোকৰ যি ধৰণৰ এটা সমস্যা হৈছে তেওঁলোকে এই সমস্যাৰ পৰা পৰিত্ৰাণ পাব কেতিয়া আৰু এই পৰিত্ৰাণৰ কথা ক'বলৈ গ'লে ইজিপ্তত আচলতে বৈঠক হ'বলৈ গৈ আছে ইজিপ্তত বৈঠক হ'ব দুই পক্ষ ইজিপ্তত বৈঠকত মিলিত হোৱাৰ ইতিমধ্যে সন্মতি দিছে অৰ্থাৎ ইজৰাইল আৰু হামাছ ইজৰাইলে ইতিমধ্যে দক্ষিণ গাজাৰ পৰা নিজৰ সেনাবাহিনী উইথড্ৰ কৰিছে লৈ আনিছে উভতাই পঠিয়াইছে উভতাই আনিছে নিজৰ সেনা আৰু এই ঠিক ইজিপ্তত যি আলোচনা হ'ব তাত যুদ্ধবিৰতিৰ আলোচনাই কিমান এটা গতি লাভ কৰিব তাত শান্তি ঘূৰাই অনাৰ ক্ষেত্ৰত কি ধৰণৰ তাত ব্যৱস্থা লোৱা হ'ব বা শান্তি স্থাপনৰ বাবে যুদ্ধ অন্ত পৰাৰ বাবে তাত কোনোবা এখন চুক্তি স্বাক্ষৰিত হ'বনে তাত এটা ডিল হ'বনে সেয়া এটা এফালে যদি লাখটকীয়া প্ৰশ্ন কিন্তু এই মুহূৰ্তত চাবলৈ গ'লে ইজৰাইলে যেন যিহেতু নিজৰ সেনাবাহিনীক উভতাই পঠিয়াইছে প্ৰত্যাহাৰ কৰিছে দক্ষিণ গাজাৰ ফালৰ পৰা হয়তো ক্ষীণকৈ ক'ৰবাত এটা ইংগিত দেখা গৈছে যে হয়তো এটা যুদ্ধবিৰতিৰ খবৰ এটা আহিব পাৰে ইজিপ্তৰ পৰা ছমাহ হৈছে 7 অক্টোবৰত হামাছে আক্ৰমণ কৰিছিল ইজৰাইলৰ ওপৰত আৰু সেই 7 অক্টোবৰৰ পৰা এতিয়া 7 এপ্ৰিল পাৰ হৈ আজি 8 এপ্ৰিল অৰ্থাৎ এই ছমাহ কাল এই ছমাহত কিন্তু গাজা বিধ্বস্ত হৈ পৰিছে পেলেষ্টাইনী যিসকল নাগৰিক গাজাত বসবাস কৰিছে এফালে যদি ইজৰাইলে দাবী কৰিছে যে হামাছক সম্পূৰ্ণকৈ শেষ কৰিবলৈ নোৱাৰিলেও হামাছৰ প্ৰায় শেষ কৰাৰ দৰে ইজৰাইলে এটা ব্যৱস্থা লৈছে কিন্তু ইয়াৰ মাজতে গাজাবাসী যেতিয়া উভতি গৈছে নিজৰ ঘৰখনলৈকে কংক্ৰিটৰ ভঙা টুকুৰাৰ বাহিৰে সম্পূৰ্ণ বিধ্বস্ত হৈ পৰা ঘৰকেইখনৰ বাহিৰে তেওঁলোকে যেনেকৈ দেখা নাই তেওঁলোকে চাৰিওফালে যেন অন্ধকাৰহে দেখিছে ক'ত থাকিব ঘৰলৈ উভতিছে ঠিকে যিহেতু ইজৰাইলে নিজৰ আৰ্মি প্ৰত্যাহাৰ কৰিছে দক্ষিণ গাজাৰ পৰা কিন্তু সেই দক্ষিণ গাজাৰ বাসিন্দাসকলে তেওঁলোকে নিজৰ ঘৰখনলৈ উভতি ক'ত থাকিব হয়তো কোনোবাই হয়তো ঘৰখনেও তেওঁলোকৰ অট্টালিকাটো তেওঁলোকৰ ঘৰখনো হয়তো বিচাৰি পোৱা নাই কাৰণটোৱে হৈছে যে ইজৰাইলৰ সেনাবাহিনীয়ে তাত হামাছক বিচাৰি তাত এটা বিভীষিকাৰ সৃষ্টি কৰিছে বা এই গোটেই সংঘৰ্ষ এটা যিটো হৈছে তাত এটা বিভীষিকা এটাৰ সৃষ্টি হৈছে হামাছক শেষ কৰাৰ বাবে পদ লোৱা ইজৰাইলে এইবাৰ বিনা কি ধৰণৰ চৰ্ত হামাছে নিশ্চয়কৈ চৰ্ত দিব হামাছৰ চৰ্তবোৰ কিমান মানি ল'ব ইজৰাইলে বা ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকী ঘৰুৱাভাৱেও এটা কিন্তু হেঁচাৰ সন্মুখীন হৈছে এটা চাপৰ সন্মুখীন হৈছে ইজৰাইলী বহু নাগৰিকে বিচাৰিছে আনকি নেতানেহুৰ বিৰুদ্ধাচৰণ কৰি তেওঁ আনকি পদত্যাগ পৰ্যন্ত দাবী কৰাৰ দৰে ঘৰুৱাভাৱে ইজৰাইলে এটা যদি পৰিৱেশৰ সন্মুখীন হৈছে ইজৰাইলত এই দাবী উত্থাপন হৈছে যে এতিয়ালৈকে ডিল এটা হোৱা নাই যিহেতু এতিয়া হামাছৰ হাতত প্ৰায় 130 গৰাকী বন্দী হৈ আছে ইজৰাইলী নাগৰিক এই যি 130 গৰাকী ইজৰাইলী নাগৰিক বন্দী হৈ আছে ইয়াৰে 34 গৰাকী ইতিমধ্যে মৃত্যু ঘটা বুলি ইজৰাইলে মানি লৈছে বা ইতিমধ্যে ইজৰাইলে কনফাৰ্ম কৰিছে যে এই 130 গৰাকীৰ 34 গৰাকীৰ মৃত্যু ঘটিছে কিন্তু বাকীসকলক উভতাই কেতিয়া অনা হ'ব বিনা চৰ্তে যাতে এইসকল আবদ্ধ হৈ থকা পণবন্দী যদি বিনা চৰ্তে মুকলি কৰি নিদিয়ে তেনেহ'লে কোনো ধৰণৰ যুদ্ধবিৰতি হ'ব নোৱাৰে বুলি এফালে যদি বেঞ্জামিন নেতানিয়াহুৱে ইজৰাইলী প্ৰধানমন্ত্ৰীগৰাকীয়ে হামাছক স্পষ্ট কৰি দিছে হামাছেও কিন্তু আচলতে এটা ডিল বিচাৰি আছে ইজৰাইলৰ পৰা এই ধৰণৰ এটা পৰিৱেশ আচলতে বিচাৰি আছে য'ত হামাছেও যেন কিছু যেন সকাহ পায় কিয়নো ইতিমধ্যে ইজৰাইলৰ আক্ৰমণত হামাছৰ যি বৰ্বৰতা আছিল য'ত ইজৰাইলৰ পৰা 1200 লোকে মৃত্যু খাবটিবলগীয়া হৈছিলে তাৰ বিপৰীতে হামাছক প্ৰায় শেষ কৰা বুলি ইজৰাইলে দাবী কৰিছে 24টাকৈ বেটেলিয়নৰ হামাছৰ 19টা বেটেলিয়ন সম্পূৰ্ণৰূপে শেষ কৰি দিছে আল শিফা হস্পিটেলখনত শেহতীয়াকৈ প্ৰায় 300 লোক নিহত হৈছে আৰু ইয়াৰে 300 সন্ত্ৰাসবাদী বুলি হামাছৰ সন্ত্ৰাসবাদী বুলি ইজৰাইলে দাবী কৰিছে ইজৰাইলে লগতে দাবী কৰিছে যে আৰু অধিক যি 500মান লোকক কৰাত্ত কৰা হৈছে ইয়াৰে অধিকাংশই তেওঁলোক সন্ত্ৰাসবাদী হামাছৰ সন্ত্ৰাসবাদী বুলি ইজৰাইলে দাবী কৰিছে এতিয়া সেই ঘটনাটোৱে হওক মাত্ৰ দুদিন পূৰ্বৰ সেই ঘটনাটোৱে কওক বা আন ঠাইসমূহত হামাছৰ টানেল সম্পূৰ্ণকৈ ধ্বংস কৰা বা হামাছক পুলি পোখাই উঘালাৰ বাবে
Israel যি ধৰণৰ দাবী কৰিছে হামাসেও এটা অন্ত এটা বিচাৰিছে কিয়নো গাজাত থকা যি সকল সাধাৰণ নাগৰিক তেওঁলোকৰ মাজত কিন্তু হাহাকাৰ ইতিমধ্যে গাজাত প্ৰায় 33000ৰ অধিক লোকৰ মৃত্যু ঘটিছে ইয়াৰে অধিক কাংশ প্ৰায় 2/3 শিশু আৰু মহিলা অত্যন্ত ভয়াবহ বিভীষিকাৰ এটা ছবি আৰু এতিয়া যদি আমি ইজৰাইলৰ যদি আমি কথাখিনি কওঁ ইজৰাইলৰ ফালৰ পৰা ইজৰাইলে মান্তি হৈছে যে ইজিপ্তত আলোচনাত তেওঁলোক যাব ইজিপ্তত আলোচনাত বহিব কিন্তু ইজৰাইলে কিমান শর্ত মানি লব হামাসে দিয়া শর্ত কিমান মানি লব কিয়নো হামাসে নিশ্চয়কৈ শর্ত দিব যেটো ইজরায়েলৰ নাগৰিক হামাসৰ হাতত পণবন্দী হৈ আছে হে পণবন্দীখিনি উভতাই অনাৰ ক্ষেত্ৰত হামাসে কি শর্ত বান্ধি দিব ডিল এটা ইজিপ্তত সাইন হবনে নাই হেবুৰ কিছু প্ৰশ্ন কিন্তু ৰৈ গৈছে বেঞ্জামিন নেতানিয়াহুয়ে কিন্তু কৈ দিছে যে বিনা শর্তে হস্তেসকলক প্ৰথমে মুকলি কৰি দিব লাগিব পণবন্দীসকলক মুকলি কৰি দিব লাগিব তাৰ বাহিৰে কোনো ধৰণৰ যুদ্ধবিৰতি বা কোনো ধৰণৰ সিজ ফায়াৰ নহয় এতিয়া এই সিজ ফায়াৰৰ প্ৰসংগক লৈ অনাগত এই দিনত যি ইজিপ্তে এটা মধ্যস্থতাকাৰী এটা ৰূপ লৈছে কাইৰো যি আলোচনা হ'ব ইজিপ্তৰ ৰাজধানীত সেয়া খুব লক্ষণীয় হ'বলৈ গৈ আছে শান্তি তাত স্থাপন হ'বনে নাই শান্তি উভতিব নে নাই সেয়া এটা ডাঙৰ প্ৰশ্ন কিন্তু এতিয়া চাবলৈ গ'লে ইজৰাইলৰ ওপৰতো কিন্তু গোটেই বিশ্বৰ ফালৰ পৰা বিশেষকৈ বিভিন্ন দেশৰ পৰা এতিয়া শেহতীয়াকৈ আমেৰিকাৰ পৰাও হেঁচা বাঢ়িছে চাপ বাঢ়িছে ইজৰাইলৰ ওপৰত ঘৰুৱাভাৱেও যদি ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকী বেঞ্জামিন নেতানিয়াহু কিছু প্ৰশ্নৰ সন্মুখীন হৈছে যে ডিল কেতিয়া হ'ব হামাছত পণবন্দী হৈ থকা হামাছৰ হাতত থকা সেইসকল ইজৰাইলী নাগৰিক তেওঁলোক জীয়াই আছেনে তেওঁলোকৰ পৰিয়ালে হাহাকাৰ কৰি প্ৰশ্ন কিন্তু ইজৰাইলৰ চৰকাৰক সুধি আছে লগতে সেইসকলক উভতাই অনাৰ ক্ষেত্ৰত ইজৰাইলী চৰকাৰে কি কৰিছে সেই ধৰণৰ প্ৰশ্ন যদি বেঞ্জামিন নেতানিয়াহু সন্মুখীন হৈছে সমগ্ৰ বিশ্বৰ পৰা আনকি আমেৰিকাৰ পৰা শেহতীয়াকৈ ইজৰাইলৰ ওপৰত হেঁচা বাঢ়িছে কিয়নো হিউমেনিটেৰিয়ান ক্ৰাইচিছৰ এটা সাংঘাতিক ধৰণৰ এটা যি মানৱতাৰ সংকট আমি আহিছে গাজাত গাজা যি এটা পৰিৱেশ তাত সম্পূৰ্ণৰূপে অন্ধকাৰ তাত খাবলৈ নাই বিশুদ্ধ পানী নাই ঘৰ নাই মূৰৰ ওপৰত এখন ছাত নাই তেনে পৰিপ্ৰেক্ষিতত যি সাধাৰণ নাগৰিকৰ যাতে হামাছৰ বিৰুদ্ধে যুঁজ যুঁজক আমেৰিকা এই ধৰণে হামাছৰ বিৰুদ্ধে যুঁজ যুঁজক কিন্তু সাধাৰণ নাগৰিকৰ যাতে কোনো ধৰণৰ ক্ষতি নহয় তাৰ বাবে ইজৰাইলে কিন্তু গুৰুত্ব দিব লাগে আৰু তাৰ মাজতে কিন্তু ইজৰাইলৰ ওপৰত যি অভিযোগ যে সাধাৰণ নাগৰিকৰ ওপৰত ইজৰাইলী সেনাবাহিনীৰ আক্ৰমণ হৈছে বা ইজৰাইলৰ আক্ৰমণ হৈছে যি নহওক ইজৰাইলে খণ্ডন কৰিছে বা ইজৰাইলে শেহতীয়াকৈ অৱশ্যে আৰু এটা ঘটনা ঘটিছে য'ত ৱৰ্ল্ড চেণ্ট্ৰেল কিটচেনৰ সাতজনীয়া দল এটাৰ মৃত্যু ঘটিল তেওঁলোকে সাহায্য বিতৰণৰ কাম কৰি আছিল তেওঁলোকে খাদ্য বিতৰণৰ কাম কৰি আছিল ইজৰাইলৰ ফালৰ পৰা হোৱা এয়াৰ ষ্ট্ৰাইকত সেই দলটোৰ মৃত্যু ঘটাৰ পিছতে য'ত আচলতে আমেৰিকাৰ নাগৰিক আছিল কানাডাৰ নাগৰিক আছিল ব্ৰিটিছ নাগৰিক আছিল অষ্ট্ৰেলিয়াৰ নাগৰিক আছিল পোলেণ্ডৰ নাগৰিক আছিলে সেই দলটোৰ মৃত্যু ঘটাৰ পিছতে কিন্তু চাৰিওফালৰ পৰা যেন হেঁচা আৰু বাঢ়িছে UNৰ বিভিন্ন ধৰণৰ এজেঞ্চিয়ে অহৰহ কৈ আহিছে গাজাত পৰ্যাপ্ত সাহায্য নাই গাজাত এতিয়াও এনেকুৱা এটা অন্ধকাৰ অৱস্থা য'ত খাবলৈ এমুঠি অন্নৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে ইয়াৰ বাবে ইজৰাইলে সুবিধাকণ কৰি দিব লাগে ইজৰাইলে হামাছক বিচৰাৰ নামত আচলতে এই ধৰণৰ সুবিধা কৰি দিয়া নাই বা ইজৰাইলৰ আক্ৰমণ অব্যাহত আছে হামাছক বিচাৰি কিন্তু তাৰ মাজতে ক'ৰবাত এই ক্ৰছ ফায়াৰত কিন্তু সাধাৰণ শিশু বা গাজাত থকা সাধাৰণ নাগৰিক কিন্তু সোমাই পৰিছে ইজৰাইলৰ ওপৰত যদি সমগ্ৰ বিশ্বৰ ফালৰ পৰা বিভিন্ন দেশৰ ফালৰ পৰা যদি হেঁচা এতিয়া বাঢ়িছে যে ইজৰাইলে বন্ধ কৰিব লাগে চিজফায়াৰ এটা হ'ব লাগে আলোচনা অকণমান হ'ব লাগে যাতে কিছু সকাহ গাজাবাসীক দিব পৰা যায় ইজৰাইলৰ ফালৰ পৰা এটা নমনীয় স্থিতি লোৱা হ'বনে সেয়া এটা প্ৰশ্ন ক'ৰবাত হয়তো ইজৰাইলে নিজৰ এটা ব্ৰিগেড ৰাখিছে দক্ষিণ গাজাত এটা ব্ৰিগেড কিন্তু ইজৰাইলৰ এতিয়া থাকিব বুলি তেওঁলোকে কৈছে বাকীখিনিক উভতাই আনিছে তাৰ পৰা ক'ৰবাত এটা আমি ইংগিত পাব পাৰোঁ নেকি যে হয়তো ইজৰাইলে অকণমান সকাহ দিবলৈ মান্তি হৈছে শেহতীয়াকৈ এই যিটো ঘটনা ঘটিল ৱৰ্ল্ড চেণ্ট্ৰেল কিটচেনৰ যি সাতজনীয়া সেই দলটোৰ মৃত্যু ঘটিল তাৰপিছত ইজৰাইলৰ ওপৰত কিন্তু চাৰিওফালৰ পৰা হেঁচা বাঢ়িছে তাৰপিছত কিছু নমনীয় হৈছে ইজৰাইলে দুটা সীমান্ত খুলি দিছে সাহায্য সামগ্ৰী অনাৰ গাজাবাসীৰ বাবে সাহায্য অনাৰ বাট মুকলি কৰি দিছে ইয়াৰ পূৰ্বে ৰাফা সীমান্ত খোলা হৈছিল বা তেনেকুৱা ধৰণৰ বাট কিছু মুকলি কৰা হৈছিলে কিন্তু সেয়া যেন একেবাৰে পৰ্যাপ্ত নহয় বুলি বাৰে বাৰে বিভিন্ন ধৰণৰ যি চেৰিটি অৰ্গেনাইজেশ্যন বা বিভিন্ন ধৰণৰ যি ৰিলিফ ৱৰ্কাৰ ৰিলিফ এজেঞ্চি সাহায্যৰ নামত তেওঁলোকে বা পুনৰ সংস্থাপন শৰণাৰ্থীসকলৰ বাবে তেওঁলোকে যি কাম কৰি আছে তেওঁলোকে কিন্তু দাবী কৰি আহিছে যে ইজৰাইলে কৰিব পাৰে কিন্তু ইজৰাইলে পৰ্যাপ্তখিনি কৰা নাই আৰু তাত মানৱতাৰ সাধাৰণ সাংঘাতিক ধৰণৰ এটা ঔষধ পাতি নাই খাদ্য নাই তাত বেমাৰীক তাত ৰোগীয়াসকলক আঘাতপ্ৰাপ্তসকলক চিকিৎসা দিব পৰা কোনো ধৰণৰ সাধনা এই ধৰণৰ এটা পৰিৱেশ এটা আছে যি নহওক এতিয়া সকলোৰে চকু নিবদ্ধ হৈ আছে সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে ইজিপ্তত হ'বলগীয়া সেই আলোচনাৰ ওপৰত হামাছে কি চৰ্ত বান্ধি দিব আৰু বেঞ্জামিন নেতানিয়াহুৱে কিন্তু এটা কথা স্পষ্ট কৰি দিছে যে যিয়েই চৰ্ত নহওক কিয় বিনা চৰ্তে মুকলি কৰি দিব
লাগিব পনবন্দীসকলক ইসরায়েলী নাগরিকসকলক হামাসে তেতিয়াহে কিবা যুদ্ধ বিরতি হব এটা এই কথা বতরাখিনি হামাসৰ ফালৰ পৰা কি ধৰণৰ চুক্তি দিয়া হয় হামাসৰ ফালৰ পৰা কি ধৰণৰ কিছু শর্ত দিয়া হয় হেও লক্ষণী হব মুঠৰ ওপৰত সকলোৱে বিচাৰিছে যে যুদ্ধ বিরতি হওক যাতে যুদ্ধ বিরতি হোৱাৰ লগে লগে সাধাৰণ গাজাৰ নাগৰিকে কিছু সকাহ পাওক কিন্তু ইসরায়েল কিন্তু যুদ্ধ বিরতি হলেও কিন্তু ইসরায়েল এটা কথাৰ ওপৰত নিশ্চিত ইয়াৰ পূৰ্বে কেইটামান দিনৰ বাবে যুদ্ধ বিৰতি হৈছিলে ঠিকে সেইখিনি সময়ত যুদ্ধ হোৱা নাছিলে কিন্তু ইসরায়েল কিন্তু এটা কথাৰ ওপৰত কিন্তু একেবাৰে আকুৰ্গুচ হৈ আছে যে হামাসক শেষ কৰিব গাজা হামাসৰ যি দপদপনি আচলতে গাজাত হামাসৰেই যেন চৰকাৰ চলে বা হামাসেই যেন গোটেই কৰ্তা হৰ্তা কৰ্তা সকলোখিনি এতিয়া হামাসৰ যাতে সেই এটা কব্জা এটা কমে হামাস যাতে সম্পূৰ্ণৰূপে নিশ হৈ যায় ইসরায়েলে সেই কথাখিনিৰ ওপৰত গুৰুত্ব দি আছে আৰু গুৰুত্ব হয়তো দি যাব বুলি ইসরায়েলে স্পষ্ট কৰি দিছে তাৰ মাজত যুদ্ধ বিরতি হবনে কি বার্তা আহিব ইজিপ্তৰ পৰা সেয়া এটা ডাঙৰ প্ৰশ্ন কিন্তু ইজিপ্তত অতি সোনকালে এই দুই চাৰিদিনতে যি বৈঠক হবলৈ গৈ আছে এই বৈঠকৰ ওপৰতে কিন্তু এতিয়া গোটেই বিশ্ববাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে কিয়নো সাধাৰণ গাজাৰ নাগৰিকৰ সন্মুখত একেবাৰে অন্ধকাৰ এটা ভৱিষ্যত তেওঁলোকৰ সন্মুখত এটা অন্ধকাৰ ভৱিষ্যতৰ সন্মুখত তেওঁলোকে যুঁজ দি থাকিবলগীয়া হৈছে তেওঁলোকৰ সকাহ কেতিয়া তেওঁলোকৰ সকাহৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্নজনে এয়াই এতিয়া মন্তব্য কৰিছে বা বিভিন্নজনে বিচাৰিছে যে কিছু সময়ৰ বাবে অন্ততঃ যুদ্ধ বিৰতি হওক এই যুদ্ধ বিৰতিৰ মাজৰ এই সময়ছোৱাখিনিত গাজাবাসীক কিছু যাতে সাহায্য দিব পৰা যায় কিছু সকাহ দিব পৰা যায় তাৰে কিছু ব্যৱস্থা কৰা হওক ইজৰাইলে কি ধৰণৰ স্থিতি ল'ব হামাছে কি ধৰণৰ স্থিতি ল'ব ডিল কিবা চুক্তি কিবা স্বাক্ষৰ হ'বনে নাই কি ডিল হ'ব সেয়া নিশ্চয়কৈ লক্ষণীয় ইজিপ্তৰ সেই বৈঠকৰ ওপৰত আলোচনাৰ ওপৰত যেতিয়া সকলোৰে দৃষ্টি নিবদ্ধ নমস্কাৰ।